আপুনি চাইছে লাইভ আৱাৰ মহানগৰীত ছাত্ৰ অপহৰণৰ এটা চাঞ্চল্যকৰ ঘটনা দেশপুৰত মাজমজিয়াতে অপহৰণৰ ঘটনা দিল্লী পাব্লিক স্কুলৰ ছাত্ৰক অপহৰণ দুৰ্বৃত্তৰ অপহৃত ছাত্ৰজন খানাপৰা ডিপিএছৰ চতুৰ্থ শ্ৰেণীৰ ছাত্ৰ গণেশগুৰিত পেলাই থৈ গ'ল অপহৃত ছাত্ৰজনক কিন্তু এতিয়াও চিনাক্ত হোৱা নাই অপহৰণকাৰী জনতা ভৱনৰ সমীপৰ খেলপথাৰৰ পৰাই অপহৰণ কৰি নিছিল মুখাধাৰী দুৰ্বৃত্তই ক্ৰিকেট প্ৰশিক্ষণৰ পৰা ঘৰলৈ উভতাৰ পথত এই অপহৰণৰ ঘটনা সংঘটিত হৈছিল অভিভাৱকে আৰক্ষীক জনোৱাৰ পাছত তদন্ত আৰম্ভ কৰিছে আৰক্ষীয়ে বুধবাৰে সংঘটিত ঘটনাৰ পাছতে এতিয়া আতংকত ভুগিছে ভুক্তভোগী পৰিয়ালটো জনতা ভৱনৰ খেলপথাৰত প্ৰশিক্ষণ লৈ ঘৰলৈ উভতিবলৈ লওঁতেই অপহৰণ কৰি নিয়ে দুৰ্বৃত্তই এখন ভানত উঠাই লৈ গৈছিল কিন্তু ছাত্ৰজনে চিঞৰ বাখৰ কৰাত গণেশগুৰিৰ লক্ষী মন্দিৰৰ সমীপত ছাত্ৰজনক নমাই থৈ যায় অপহৰণকাৰীয়ে যি ঘটনাক লৈ গভীৰ ৰহস্যৰ সৃষ্টি হৈছে নিৰাপত্তাৰক্ষীৰে গিজ গিজাই থকাৰ পিছতো ৰাজধানী দিছপুৰৰ পৰা কেনেদৰে এজন ছাত্ৰক অপহৰণ কৰা হ'ল তাক লৈ এই মুহূৰ্তত যথেষ্ট নিৰাপত্তাহীনতাৰ ছবিখন উন্মোচিত হৈছে সিটো হেৰিৰ পৰা একাডেমীৰ পৰা চাৰে চাৰিটাৰ পিছত তাৰ ছুটি হৈ গৈছে সি গেটৰ ওচৰত গেটৰ ভিতৰৰ পৰাই মানে ক'ব গ'লে বাউণ্ডাৰীৰ ভিতৰতে আছে তাৰপৰাই তাক মানে মানুহ মানুহ দুজন আহি তাক মুখত খোপা দি ভেনত উঠাই লৈ গৈছে সেইটো মানে আচৰিতে কাৰণ এনেকুৱা এটা বিজি এৰিয়াত যদি এইবোৰ হৈ যায় তেনেহ'লে আৰু আচৰিতকৈ কোনো দেখা নাই সেইখিনিত সেইখিনিতো বেলেগ ষ্টুডেণ্টো থাকে সেইটো যে কোনো দেখা নাই আমি পিছত মানে কেছটো হোৱাৰ পিছত আমি আকৌ একাডেমীত গৈছোঁ গৈ কথা পাতিছোঁ তেতিয়া কৈছোঁ তো আমিতো একো গম পোৱা নাই এনেকুৱা যে হৈছে সেই ফিল্ডখনতে মানে সেইটো বুজিব পৰা নাই কোনে কৰিছে কি কৰিছে সেইটো আমি বুজিব পৰা নাই এতিয়ালৈকে কাৰণ কোনো ফোন চোন তেনেকুৱা একো অহা নাই আৰু তাক যিহেতু হেৰি উঠাই লৈ গৈ আকৌ গণেশগুৰি ব্ৰিজৰ তলত লক্ষী মন্দিৰৰ ওচৰত তাক নমাই থৈ দিছে সেইটো কাৰণে আমি মানে বুজিব পৰা নাই কি হ'ল তেখেতে হিন্দীত কথা কৈছিল খালি বেলেগ কোনো কথা নাই খালি এটাই কথা কৈছিল তাক গণেশগুৰি ব্ৰিজৰ ওচৰত তাক নমাই থৈ যাব এইটো মই আমাৰ কাম আছে মানে আমি কোচিং কৰা গুচি যাওঁ এতিয়া কোন ল'ৰা কেনেকুৱা গ'ল সেইটো আমি গম নাপাওঁ আচল কথা এইটোৱে এইটো চিটি ক্ৰিকেট কোচিং চেণ্টাৰ আবেলি কিমান সময়ৰ পৰা কিমান সময়লৈকে আমি চাৰে তিনিটাৰ পৰা চাৰে চাৰিটা পাঁচটালৈ আমি থাকোঁ আন্ধাৰ যেতিয়ালৈ নহয় নাই নাই সেইবিলাক আমাৰ দায়িত্ব আমাৰ আমাৰ শিকোৱা কামটো আমি শিকাই দিওঁ তাৰপিছত তাৰ মা দেউতা কেৰেণকেইটা আহি লৈ যায় ফিল্ডলৈকে আমাৰ কাম আছে কোচিংটো কৰা তাৰপিছত আমি গুচি যাওঁ ইয়াৰ পৰা আমি এতিয়া দায়িত্বটো লোৱাটো আমাৰ ই নহয় ন আমি যেতিয়া কোচিং কৰাওঁ সেই সময়ত আমাৰ দায়িত্ব থাকে তাৰপিছত ব্ৰেক অফ দিয়াৰ পিছত কোনো দায়িত্ব নাথাকে এইটো মই যোৱাকালিয়ে শুনিলোঁ মই কোনোবা ক'লে বোলে এনেকুৱা এনেকুৱা কথা মইতো কিন্তু মই গম পোৱা নাই মই এতিয়ালৈকে মই নাই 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 কোন ল'ৰা মই গম নাপাওঁ মই এইটো সৰু গ্ৰুপৰ আমি ডাঙৰ গ্ৰুপৰ ল'ৰা আমি চাওঁ আমি এই জুনিয়ৰ গ্ৰুপৰ কোচকেইটা বেলেগ আমি চিনিয়ৰৰ মানে সেইটোৱে আপোনাৰ মানে বহুত ল'ৰা ছোৱালী আছে ন কোন ক'ত যায় কোন কেনেকুৱা যায় আমি এইটো ইমান লক্ষ্য নকৰোঁ এইটো বস্তু তাৰ মাজতে কেনেকে হ'ব পাৰে এইটো মই কেনেকুৱা ক'ম এতিয়া মই এইটোতো মই ক'ব নোৱাৰোঁ এতিয়া মই এতিয়া কিবা হয় এতিয়া মই এতিয়া আমাৰ হেড ছাৰ আছে আছে এইকেইটাও গম পোৱা নাই নেকি এতিয়া নিউজ চাইয়ে গম পাইছে চাগে কিবা ইয়াতে হৈছে বাকী আমি গমে পোৱা নাই এই বস্তুটো কেনেকুৱা কি হ'ল কেনেকুৱা মানে কেনেকুৱা কেনেকুৱা বোলে কৈ আছে কোনোবাই গেটৰ বাহিৰৰ পৰা লৈ গ'ল পাঁচটাৰ পিছত মানে আন্ধাৰ হোৱাৰ পিছত আমি গুচি যাওঁ তাৰপিছত কি হয় তুমি আৰু এই চাঞ্চল্যকৰ অপহৰণ কাণ্ড সন্দৰ্ভত শেহতীয়া তথ্য আমি লাভ কৰিম পোনপটীয়া সম্প্ৰচাৰত সংযুক্ত হৈছোঁ আমাৰ সতীৰ্থ সাংবাদিক বলেন ভট্টাচাৰ্যৰ সৈতে বলেন স্বাভাৱিকতে এটা উদ্বেগজনক বিষয় এটা চিন্তনীয় বিষয় এই মুহূৰ্তত অভিভাৱকসকল যথেষ্ট আতংকিত হৈ পৰিছে এই অপহৰণ কাণ্ডক লৈ এতিয়া প্ৰশ্ন হ'ল আৰক্ষীৰ তদন্ত বৰ্তমান কি পৰ্যায়ত আছে চি চি কেমেৰাই হওক বা অন্যান্য তথ্য প্ৰমাণ বা কিবা ক্লু এই মুহূৰ্তত আৰক্ষীয়ে লাভ কৰিবলৈ সক্ষম হৈছেনে এই অপহৰণ কাণ্ডৰ প্ৰথমে জয়ন্ত জনাব বিচাৰিছোঁ যে গণেশগুৰি উৰুণা সেতুৰ তলত থকা মই যি স্থানত উপস্থিত আছোঁ এই স্থানতে আচলতে শিশুটিক কণমানি শিশুটিক এৰি দিয়া বুলি জানিব পৰা গৈছিলে মুখা পিন্ধি অহা দুই সেই হিন্দী ভাষী
বা হিন্দী কথা কোৱা সেই দুগৰাকী লোকে এই স্থানতে এৰি থৈ গৈছিলে আৰু তাৰ পিছতে হাহাকাৰ লাগিছিলে বুধবাৰ সন্ধিয়া সময়ত আৰু তাৰ পিছত এই শিশুটি এই স্থানত এৰি দিয়াৰ পিছতে শিশুটি আগবাঢ়িছিলে গণেশগুৰি চাৰিআলিৰ মূল ব্ৰিজৰ তললৈকে আগবাঢ়িছিলে আৰু তেতিয়াই একাংশ লোকে প্ৰত্যক্ষ কৰিছিলে আৰু সেই প্ৰত্যক্ষ যিসকল লোকে সেই সময়ছোৱাত পৰিছিলে সেইসকল লোকৰ সৈতে আমি কথা পাতিম আৰু তাৰ সমান্তৰালভাৱে এটা কথা জনাব বিচাৰিছোঁ যে এই মুহূৰ্তলৈকে দিশপুৰ আৰক্ষীয়ে সেই দুৰ্বৃত্তৰ সন্ধান উলিয়াবলৈ পৰা নাই দুৰ্বৃত্তই এই মুহূৰ্তলৈকে টিঘিল গিলাই ঘূৰিব পাৰিছে মুক্ত আকাশৰ তলত কিন্তু আৰক্ষীয়ে এই মুহূৰ্তত কোনো তথ্য লাভ কৰিবলৈ সক্ষম হোৱা নাই যিলোকে সেই প্ৰত্যক্ষ কৰিছিলে পদপথৰ সেই ব্যৱসায় সেই ব্যৱসায়ৰ সৈতে এই মুহূৰ্তত আমি উপস্থিত হৈছোঁ কথা চেষ্টা কৰিছোঁ তোমালোকে কি দেখিছিলা সেইদিনাখন আমি মানে এই দোকানৰ আগত বাচ্চাটো মানে বহি আছিল বহি পেলাই কান্দি আছিল তাৰপিছত কান্দি থাকোঁতে আমাৰ এই দাদাজন আহিল দোকানৰ পৰা আহি পেলাই সুধিলে ক'ৰ পৰা আহিছ কি কথা এনেকৈ আইতা তাহঁতক মানে ভিতৰত লৈ গ'ল দোকানৰ ভিতৰত দোকানৰ ভিতৰত লৈ যাওঁতে মানুহ বহুত হৈ গ'ল ইয়াতে আমাৰ এখিনি জাম মৰি গ'ল তাৰপিছত এনেকৈ সিহঁতৰে কমপ্লেক্স ফ্লেটৰ বধ হয় নেকি একে বাইদেউজন আহিল বাইদেউজন মানে কিবা দলপতি আহিছিল নেকি আহি পেলাই কিবা লগতে চিনাকি হ'ল বাইদেউজনী চিনাকি হওঁতে বাইদেউজনীয়ে ক'লে যে আমাৰ হেৰিৰে মই ফোন কৰি যাওঁ তাৰপিছত ফোন কৰিলে মাকলৈকে তাৰপিছত বাইদেউজনে দোকানৰ পৰা লৈ গ'ল মিঠাই দোকানত মিঠাই দোকানত লৈ যাই পেলাই কিবা কিনিলে বোধহয় চিপ বা কিবা খাব দিলে তাৰ বাইদেউজনক মই আৰু দাদাজনক ক'লোঁ বাইদেউটো ল'ৰাটোক নিয়াটো হেৰি নহ'ব নেকি আমি লৈ গ'লা দোকানলৈ তাৰ আমি চাৰি পাঁচজনে যাই কৈছোঁ বাইদেউ আপুনি হেৰি নিব নালাগে বাচ্চাটো ইয়াতে থাকক পুলিচক আৰু দাদাজনে ক'লে পুলিচক আমি জনাইছোঁ তাৰপিছত বাইদেউ ক'লে হ'ব হ'ব মই তাত লৈ যাওঁ মাৰ মা বহুত আধা 15-20 মিনিটৰ পিছত মাক আহি পেলাই বাচ্চাটো লৈ গ'ল কিন্তু কথা হৈছে বাচ্চাটো কোনখিনি জেগাত নমাই দিয়া হৈছিলে এতিয়া ল'ৰাটো কোৱা হিচাপত লক্ষ্মী মন্দিৰৰ ওচৰত তাতে হেৰি কৰিছিল নামিছিল বোলে এতিয়া কি বা কেনেকৈ বা আহিল কি কথা সেইটো আমি গম পোৱা নাই তাৰপিছত আৰু আহিল পুলিচ আৰক্ষী বিভাগ আহিছিল তাৰপিছত তাতে কিবা চালে নেকি চি চি কেমেৰা কিবা প্ৰত্যক্ষ কৰিলে হয়তো নাই বাৰু চি চি কেমেৰা আমি জনাত সেইখিনিয়ে আৰু কোনো লোকৰ প্ৰত্যক্ষ কৰিব পাৰিছিলে যে এখন বগা মাৰুতি ভান বুলি কোৱা হৈছিলে কোনো লোকে প্ৰত্যক্ষ কৰিছিলে নেকি সেই সময়ত সেই সময়ত আমিতো নাই আমি ল'ৰাটো বহি থকাতেই দেখা পালোঁ তাৰপিছত এইটো আমি ইয়াৰ বিশেষ ক'ব নোৱাৰিলোঁ সেইখিনি সময় হৈছিলে তেতিয়া প্ৰায় সন্ধিয়া হৈছিল 6টামান বাজিছিল নেকি না টাইমটো মই সিমান হেৰি নাই সময় আন্ধাৰ হৈছিল আন্ধাৰ হৈছিল মানে লাইট জ্বলি আছিল আপোনাৰ ল'ৰাটো কান্দি থাকোঁতে সকলোৱে গম পালে যে কিহৰ কাৰণে হ'ল প্ৰশিক্ষণৰ বাবে জনতা ভৱনৰ খেলপথাৰত কাৰ লগত দৈনিক অহা যোৱা কৰে ছাত্ৰজনে জয়ন্ত কেতিয়াবা মাতৃৰ সৈতে আৰু কেতিয়াবা ঘৰৰ যিগৰাকী চালক সেই চালকগৰাকীৰ সৈতে আহে বুধবাৰৰ দিনটোতো সেইগৰাকী চালকৰ সৈতে একেলগে আহিছিলে বাহনখন পাৰ্কিং সেই স্থানত নাপায় তেখেতে কিছুদূৰ আঁতৰত ৰাখিছিলে কিন্তু নিৰ্দিষ্ট সময়ছোৱাত সেই পুনৰবাৰ যেতিয়া আচলতে সন্ধিয়া সময় হয় তেতিয়াই আচলতে তেখেতসকলৰ প্ৰশিক্ষণ সমাপ্ত হয় সেইধৰণে সেই নিৰ্দিষ্ট সময়খিনিতো সেই চালকগৰাকী সেইদিনাখনো আহিছিলে কিন্তু দেখিব পোৱা গৈছিলে যে সেইগৰাকী কণমানি শিশুটিক সেই স্থানত লাভ কৰা নাছিলে আৰু তাৰপিছতে হাহাকাৰ লাগিছিলে আৰু তাৰপিছত এইসকল লোকে আচলতে ক'বলৈ গ'লে বোলে সৌভাগ্যক্ৰমে শিশুটি উদ্ধাৰ হৈছে কিন্তু এতিয়ালৈকে আৰক্ষীৰ ভূমিকা কি যদিও বা শিশুটি উদ্ধাৰ হ'ল কিন্তু এনেকুৱা এটা ঘটনা আৰক্ষীয়ে বিচাৰি উলিয়াব পৰা নাই কিন্তু এতিয়ালৈকে আৰক্ষীয়ে কিমান গুৰুত্ব সহকাৰে লৈছে গোটেই প্ৰসংগটো সেই প্ৰশ্ন উত্থাপন কৰিছে স্বয়ং ফেমিলিটোৱে পৰিয়ালটোৱে নিশ্চয়কৈ গীতাশ্ৰী আপুনি যদি চাই যে মই যি স্থানত উপস্থিত আছোঁ এই স্থানৰ পৰা প্ৰায় 50 মিটাৰ দূৰত্বত আপুনি যদি চাই যি ট্ৰাফিক ছিগনেল মেনেজমেণ্ট ছিষ্টেমৰ অধীনত থকা সেইসমূহ ষ্ট্ৰীট লাইট সেইসমূহ ইয়াত চি চি কেমেৰা এই স্থানত কিন্তু সংযোজিত হৈ আছে যদিও বা দেখিব পোৱা গৈছে যে আন একাংশ ব্যৱসায় স্থানত যিসমূহ চি চি কেমেৰা আছে যদি কেনেবাকৈ সেই চি চি কেমেৰাসমূহত যদি এই ফুটেজ সংগ্ৰহ হোৱা নাই তেতিয়াহ'লেও কিন্তু ট্ৰাফিক মেনেজমেণ্ট ছিষ্টেমৰ অধীনত থকা সেই চি চি কেমেৰাত কিন্তু সেই তথ্য সংগ্ৰহ হ'ব কাৰণ বাহনখন এই পথেৰে আগবাঢ়িছিলে আৰু এই পথেৰে আগবাঢ়ি গৈ নিৰ্দিষ্ট হয়তো ইউটাৰ্ণ যদিও লয় তেতিয়াহ'লেও বাহনখনৰ নম্বৰ কিন্তু চিনাক্ত হয় মই কিছুদূৰ আগুৱাই গৈ যদি দেখুৱাব পাৰোঁ যে শেষৰ এই মুহূৰ্তত দেখুৱাব পাৰিছোঁ যিখন বলেৰ' বাহন আছে এই বলেৰ' বাহনখনেই যদি আপোনাৰ সেই বাহনখন বুলি আমি ধৰি লওঁ তেতিয়াহ'লে ক'ব পাৰি যে বলেৰ' বাহনখনৰ এই মুহূৰ্তত সেই নিৰ্দিষ্ট চি চি কেমেৰাটোৱে কিন্তু বলেৰ' নম্বৰখন নম্বৰটো তাত তাত বলেৰ'ৰ যিটো নম্বৰ সেই নম্বৰটো কিন্তু সংগ্ৰহ কৰিব পাৰিছে সেই চি চি কেমেৰাটো গতিকে লগোৱা হৈছিলে তেনেহ'লে এই চি চি টিভি কেমেৰাত নিশ্চয়কৈ সেই গাড়ীখনৰ সেই বাহনখনৰ নম্বৰ সেইধৰণে আবদ্ধ হৈছে আৰু তাত বেলেগকৈ গাড়ীখন ঘূৰাই আন পথেৰে ওলোটাকৈ লৈ যোৱাৰ তাত কোনো ব্যৱস্থা নাই গণেশগুৰি উৰণ সেতুৰ তলৰ সেইখিনি অংশত স্বাভাৱিকতে আৰক্ষীয়ে কিমান আচলতে গোটেই প্ৰসংগটো গুৰুত্ব দিছে এইবোৰ বিষয় লৈ কিছু তাত প্ৰশ্ন কাৰণ গীতাশ্ৰী 48 ঘণ্টা উকলি গ'ল 48 ঘণ্টা উকলি যোৱাৰ পিছতো এতিয়া ক্লুলেছ
হৈ আছে আৰু যাৰ বাবে স্বাভাৱিকতে এটা আতংকিত হৈ পৰিছে অভিভাৱকসকল কাৰ সাহসত কাৰ নিৰাপত্তাত এতিয়া এই ধৰণৰ প্ৰশিক্ষণ প্ৰদান কৰিব বা বিভিন্ন কামকাজত ছাত্ৰ-ছাত্ৰীসকলক নিয়োগ কৰা হ'ব এনে ধৰণৰ প্ৰশ্ন কিটো এই মুহূৰ্তত উত্থাপন হৈছে বলেন এই মুহূৰ্তত ধন্যবাদ জ্ঞাপন কৰিছো আপোনাক 48 ঘণ্টা উকলি যোৱাৰ পিছতো ক্লু লেজ হৈ আছে আৰু কে দুৰ্বৃত্তৰ সন্ধান উলিওৱাত